এক্ষেত্রে আপনার প্রতিক্রিয়া কি হবে? বদত্যবাৰ ঘটনাটো অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা আৰু এই ঘটনাটোক আমি ৰাইজৰ দলে তীব্ৰ নিন্দা কৰিছোঁ আৰু এনেকুৱা ঘটনাত আমি গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ। বদত্যবাৰ থানা জ্বলাই দিয়াৰ যিটো ঘটনা সেই ঘটনাটো আৰু লগতে থানাত এজন অভিযোগকাৰীৰ ওপৰত অভিযুক্তক হত্যা কৰাৰ যিটো ঘটনা এই দুইটা ঘটনাক আমি সমানে নিন্দা কৰিছোঁ আৰু বটদ্ৰৱা থানা জ্বলাই দিয়া ঘটনাটোৰ লগতে সেই থানাত মৃত্যু হোৱা যি অভিযুক্তৰ মৃত্যু হোৱাৰ যিটো ঘটনা দুইটা ঘটনাৰ পুংখানুপুংখ তদন্তৰ কাৰণে ইমিডিয়েটলি ন্যায়িক তদন্ত ঘোষণা কৰিবৰ কাৰণে আমি তাকে উত্থাপন কৰিছোঁ। কোনো দোষী যাতে হাৰি যাব নোৱাৰে। বটদ্ৰৱা ঘটনা বটদ্ৰৱা থানা জ্বলাই দিয়া প্ৰত্যেকজন দোষী তেখেতসকলক গ্ৰেপ্তাৰ কৰিব লাগিব, তেখেতসকলৰ ওপৰত বিচাৰ হ'ব লাগিব আৰু তেখেতসকলক কঠোৰতম শাস্তি বিহিব লাগিব আৰু একেটা সময়তে থানাৰ ভিতৰত এজন অভিযুক্তক হত্যা কৰাৰ ঘটনাৰো সমান বিচাৰ হ'ব লাগিব আৰু এই দুইটা ঘটনাৰ উচিত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ।